হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভালেই। আজি 9 তাৰিখ, মাৰ আজি মাহেকীয়া শ্ৰাদ্ধ আছিল, মই কিন্তু যাব নাপালোঁ। বিৰাট দুখ লাগিছে মনত, বহুতেই দুখ লাগিছে, মানে কি ক'ম আৰু, সেইটো দুখ মই অনুভৱ কৰিছোঁ, আপোনালোকেও অনুভৱ কৰিব পাৰিছে চাগে। যাব নাপালোঁ কাৰণ চাকৰিৰ ক্ষেত্ৰত এনেকুৱা হয়েই, বহুত চেষ্টাও কৰিছিলোঁ যাম বুলি কিন্তু নাপালোঁ। যোৱা হয় কিজানি আপোনালোকক মই দেখুৱালোঁ হয়, দেখুৱাব পাৰিলোঁ হয় আজিৰ মাৰ মাহেকীয়াত কি কৰিছে, দেউতাই কেনেদৰে কৰিছে চব দেখুৱাব পাৰিলোঁ হয়, কিন্তু যাব নাপালোঁ। তাৰ বাবে মই বহুত দুঃখিত, দেখুৱাবও নোৱাৰিলোঁ। আৰু কি কৰিম, মিষ্টাৰৰ লগত আছোঁ যিহেতু, মিষ্টাৰক যাব দিলেহে ময়ো যাব পাৰিম, সেইকাৰণে ইমানেই দুখটো লাগিছেই, অন্তৰত বহুত দুখ লাগিছে, মানে মই বুজাব নোৱাৰোঁ সেইটো দুখ, যাব নাপালোঁ যে। বাৰু যি কি নহওক, পিছত যাম ছুটি লৈ দেউতাৰ ওচৰলৈ, তেতিয়া দেখুৱাম আপোনালোকক। গুড ইভিনিং সকলোকে, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এতিয়া ভাটিবেলা 6টাই বাজিব, এতিয়া 6টালৈ 15 মিনিট আছে, আৰু বতৰটো চাওক, একদম মানে 2টা 3টা বাজি থকাৰ নিচিনা লাগি আছে চাওক। আৰু মই কিহৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ জানেনে, মানে আমি ইয়াত আৰু বেছিদিন নাথাকোঁ এই পাহাৰটোত, মানে মান্দাকাটা পাহাৰত আৰু বেছিদিনৰ আমাৰ মানে আমি আলহী নহয়, সেইকাৰণে দেখুৱাইছোঁ, বেছিদিন নাথাকোঁ আৰু, সেইকাৰণে আমি পাহাৰটো অকণমান দেখুৱাই দিছোঁ। এয়া মই অকণমান খোজকাঢ়ি আছোঁ অকলে অকলে, বহুত মিছ কৰিম, অকলে অকলে আহি আছোঁ, কোনো নাই, বেক ছাইডেও কোনো নাই, ফ্ৰণ্ট ছাইডেও কোনো নাই, দায়া বায়া কোনো নাই, মানে বতৰটো এনেকুৱা হৈ আছে, মানুহবিলাক ওলোৱাই নাই, গৰমটো লাগি আছে, ৰ'দটো ভালকৈ যোৱাই নাই, সেইকাৰণে। আৰু এতিয়া 6টাই বাজিব, এতিয়া 10 মিনিটমান আছে, এতিয়ালৈকে চিন্তা কৰক, গৰম যোৱাই নাই আৰু ৰ'দটো পূৰা দিয়াৰ নিচিনাই হৈ আছে, মানে ৰেঙনিটো আছেই, সেইকাৰণে অকণমান পাহাৰটোকে দেখুৱাই আছোঁ, বেছিদিন নাথাকোঁ যিহেতু, 1-1.5-2 মাহ থাকিম আৰু, এনেকৈ সুবিধা নাপাম দেখুৱাবলৈ, দেখুৱাই আছোঁ, সেইকাৰণে চাই থাককচোন। বহুত জংঘলৈ গুচিগৈ পৰিৱেশ চাওক, চাৰিওকাষে কিমান জংঘল হৈ গৈছে, গছবিলাকত পাতবিলাক অহাৰ লগে লগে পৰিৱেশটো বহুত মানে ভাল লাগিছে, মানে বহুত জংঘল হৈছে এয়া চাওক, এইবিলাক ভাল লাগিছে, কিন্তু পাতবিলাক আহিলেতো এনেও ভালেই লাগে, প্ৰকৃতিৰ ৰূপ, নতুন ৰূপ যিহেতু, নতুন পাত, বগলী উৰিছে চাওক, এয়া বগলী, নিজৰ নিজৰ বাহালেই বগলী উৰিছে, এয়া বাঁহ গছ, ইয়াত থাকে বীৰাংগনাসকল। আকৌ ওপৰলৈ উঠি আহিছোঁ, আচলতে মনটো ভাল লাগি নাথাকে, যিমান পাহৰিব চেষ্টা কৰোঁ ইমান পাহৰিব নোৱাৰোঁ, সেইকাৰণে মনটো ভাল লাগি নথকাৰ কাৰণে অকলে অকলে ওলাই ফুৰিছোঁ, সোনকালেনো কেনেকৈ পাহৰিব পাৰোঁ, পাহৰিবতো কোনোদিন নোৱাৰোঁৱেই, ছেকেণ্ডে ছেকেণ্ডে মনত পৰে, তথাপিওতো অলপমান অলপমান পাহৰিব চেষ্টা কৰিছোঁ, কাৰণ নিজৰ স্বাস্থ্যটো কথা ভাবিব লাগিব, ঘৰখনৰ কথা ভাবিব লাগিব, দেউতা আছে যিহেতু, সেইকাৰণে চকুত সোমাই গৈছে কিবা, এতিয়া ওপৰলৈ উঠি আহিছোঁ কাৰণে অকণ ভাগৰ লাগিছে, দেখিছে কিবা উৰি আছে চকুত। এয়া হৈছে ৰাতিৰ দৃশ্য, ৰাতি মানে সন্ধিয়াৰ দৃশ্য, আমি পানী ল'বলৈ এনেকৈ ৰাস্তাত লাইন পাতি আছোঁ কাৰণ আমাৰ মটৰটো বেয়া হ'ল, পানী নাই, পানীয়েই প্ৰাণীৰ প্ৰাণ,
সেইকাৰণে আৰু পানী নহ'লেতো আমি জীয়াই থাকিব নোৱাৰিম, পানী কণ্ট্ৰল লাগিবই, খোৱা হওক ধোৱা হওক মানে বহুত কামত পানী লাগে, সেইকাৰণে আমি পানী লৈ আছোঁ। আৰু এনেকুৱা মানে কাৰ কাৰ ক্ষেত্ৰত হৈছে জনাবচোন, আমাৰ ক্ষেত্ৰত হয়, মাজে মাজে হয়, সদায় নহয় মাজে মাজে হয়। গুড মৰ্ণিং, আজি বতৰটো চাওক একদম পূৰা বৰষুণ দিছে, ইয়াক কুঁৱলীৰ নিচিনা পৰি আছে। এইটো ছাইডে মানে পানীৰ বহুত অসুবিধা হৈ আছে যে, এইটো ছাইডে মই একদম ডাঙৰ মানে বাকেট এটা পাতি থৈছোঁ পানীৰ কাৰণে। এই নাওৰাখন আছে সেইটো ছাইডে চুকত, তাৰ পৰা পানী কঢ়িয়াই কঢ়িয়াই আনিছোঁ ৰুমত, দুই বাল্টি পানী পালোঁ। মানে পানী বহুত অসুবিধা হৈ আছে এইকেইদিন, আপোনালোকে জানেই, একদম ৰাস্তাত পানী দিয়ে, তাৰ পৰা আনিব লাগে। দেখুৱাই আছোঁ মই আপোনালোকক কেনেকৈ আনো, কেনেকৈ পানী দিয়ে ৰাস্তাত। এইটো চুকত মই পাতি থৈছোঁ, এতিয়া বৰষুণ নাই, বৰষুণ পৰিলেহে আকৌ পানী পাম। বতৰটো চাওঁ কিন্তু বিৰাট। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলত যদি কোনোবাই নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল ঘণ্টাটো দবাই অল কৰি দিব, তেতিয়াহে মই দি থকা সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাই থাকিব। আৰু নেক্সট এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে, বাই বাই।